Hello and welcome back to my channel. আৰু সকলোকে মাঘৰ বিহুৰ ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে আজি উৰুকা সবে বহুত ভালকে খানা চানা খাইছে আমি আৰু ঘৰতে এনে বাহিৰতে চৌকা টেম্পৰৰী চৌকা জ্বলাই পেলাই কিবা কিবি এতিয়া হাঁহৰ মাংস বনি আছে ভিতৰত বনালোঁ মাছ চাছ আৰু ষ্টিম বৰা চাউল বনাইছোঁ আজি অলপ মই ক্লিপিং ৰাখি থৈছোঁ মাজতে সোমোৱাই দিম আৰু ক'ৰবাত চকুৰ পানী ওলাই গৈছেগৈ মানে খৰিটো ইমান ভাল নহয় এইটো আমাৰ আচল বস্তুটো এতিয়া পৰ্ক ৰোষ্ট কৰা হৈছে নিজে যোগাৰ কৰি ল'ব মানে উল কৰা খলাতে মানে ষ্টিক দুডাল আছিলে হেৰাই থাকিলে সেইকাৰণে এনেকৈ লৈছোঁ এয়া ষ্টিম বৰা চাউল ভাপত দিয়া বৰা চাউল বনাইছোঁ বৰা চাউলখিনি মানে তিয়াই থৈছিলোঁ 4 ঘণ্টামান আগতে তাৰপিছত এয়া ষ্টিমাৰ নাই আৰু এনেই পুৰণা প্ৰেচাৰ কুকাৰ এটাত পানী উতলাই পেলাই তাৰ ওপৰত সৰু খৰাহী এটা দি তাতে বৰা চাউলখিনি দি দিছোঁ আৰু ভালকৈ ঢাকি দিছোঁ যাতে ষ্টিমটো বৰ বেছিকৈ ওপৰেদি ওলাই যাব নোৱাৰে এনেকৈ খাবলৈ বৰ ভাল লাগে আৰু এয়া বৰালি মাছ কাঠআলু আৰু বিলাহী দি এয়া আমাৰ তিনিজনীৰ দেশী যোগাৰ চলি আছে আৰু নিজে নিজে যোগাৰ কৰি ঠিক কৰি লৈছোঁ এয়া হাঁহ উতলি আছে হাঁহটো মানে ভিতৰলৈ লৈ আহিলোঁ নহ'লে ইমান দেৰি হৈ যাব ইফালে পাৰিও পৰ্ক ৰষ্টিং কৰিব লাগে নিজে ঠিক ঠাক কৰি যোগাৰ কৰি লৈ আছোঁ তাত সেইকাৰণে হাঁহটো ভিতৰলৈকে আনিলোঁ আৰু আধা বনাই পেলাই এয়া আমাৰ ৰষ্টিং চলি আছে আৰু অলপ চলিলে এটা মানে ইনএক্সপেৰিয়েঞ্চড নাই কৰোঁতে সোনকালে সদায় মই কৰি থাকোঁ আৰু আজি তেখেতৰ হাতত এৰি দিলোঁ অলপ গড়বড় হৈছে আৰু এটা পিচ খাই চাওঁ বহুত টেষ্টি হৈছে ন বহুত সময়ৰ আগতে মানে বহুত সময়ৰ আগতে এইবোৰ মেৰিনেট কৰি থৈছেহে নাই ৰাতিপুৱাই কৰিছিলা ন ৰাতিপুৱাই আদা নহৰু আৰু কি দিছিলা আদা নহৰু আৰু নেমু আৰু নিমখ আদা নহৰু নেমু আৰু নিমখ দি ৰাতিপুৱাই মেৰিনেট কৰি থৈছে গোটেইবোৰ মানে ভিতৰলৈ সোমাই গৈছে সেইকাৰণে এতিয়া বহুত টেষ্টি লাগিছে এইখন হৈছে আমাৰ উৰুকাৰ ফাইনেল থালিখন বেছি বস্তু বনোৱা নাই আৰু কাৰণ বেছিকৈ বনালে কোনো নাখায়ো আৰু চিম্পলকৈ আৰু লগতে ইয়াত ষ্টিম বৰা চাউলটো দিবলৈ পাহৰিয়ে থাকিলোঁ সজায় পিছতহে মনত পৰিছে